দেউতাই কোনো কাৰণত এই মাটিখিনি বিক্ৰী নকৰো বুলি ক'লে। আৰু অনন্যাৰ লগত পাতিছিল নে নাই? পাতিছিলো। তাই কি ক'লে? তাইৰ ইমান মন নাই, দেউতাক কৈ পেলাই মাটিখিনি বিক্ৰী কৰাবলৈ ক'বলৈ। অনন্যাই যদি মাটিখিনি বিক্ৰীৰ কাৰণে দেউতাক নকয়, তেন্তে তই অদিতিক কৈ অনন্যাক চাকৰিটোৰ পৰা খেদি দিবি। মই আৰু তৰালি কিন্তু তোমাৰ বিয়ালৈ যাব নোৱাৰিম, কাৰণ তোমাৰ বিয়াৰ দিনাই মোৰ জেঠাইৰ ছোৱালী এজনীৰ বিয়া পৰিছে। গতিকে মই আৰু তৰালিটো বিয়ালৈ যাবই লাগিব। হ'ব দিয়ক, একো নাই, বাকীবোৰ আহিলেই হ'ল। চিন্তা নকৰিব, আপোনাৰ বিয়া খাবলৈ আমাৰ অনন্যাবা যাব দিয়ক। নে কি কোৱা অনন্যাবা? আৰু এটা কথা, অজয়দাই কালি আমাৰ ঘৰলৈ আহি সকলোকে বিয়ালৈ মাতি থৈ গৈছে। হয় নেকি? আমাৰ ঘৰলৈ আহিছিল পৰহি, বিয়ালৈ মাতি থৈ গৈছে। পিছে তই যাবি নাই? যাম বুলি ভাবিছো, তইতো যাবিয়ে নিশ্চয়। মইতো যাব লাগিবই দেচোন। আৰু তোক কিন্তু মই আগতেই কৈ থৈছিলো দেই, তই মোৰ লগত বিয়ালৈ যাব লাগিব বুলি। এতিয়া আকৌ উল্টা ফুল্টা নকৰিবি। হ'ব দে, যাম দে, তই চিন্তা কৰিব নালাগে। আৰু শুন, মই ভাবিছো আমি দুজনী আগবেলাই বিয়ালৈ যাম, মানে 12:00-1:00 তই 11:30-তে পোৱাকৈ আমাৰ ঘৰলৈ আহিবি। ঠিক আছে, হ'ব দে। পিছে তোৰ সৰুমাৰহঁত যাবনে নাই? সৰুমাৰ তৰালি নাযায়। সেইদিনা সৰুমাৰ জেঠাইকৰ ছোৱালীজনীৰ বিয়া বুলি সৰুমাৰ তৰালি আগদিনাই জেঠাইহঁতৰ ঘৰলৈ যাব। দেউতা ৰাতিপুৱাই বিয়া ঘৰলৈ যাব, নামত ভাগ ল'ব নহয়। তাৰমানে বহু দিনৰ মূৰত তই অলপ সময়ৰ বাবে ঘৰখনত অকলশৰীয়াকৈ থাকিব পাৰিবি, অলপ শান্তিত থাকিব পাৰিবি। তই তেনেহ'লে সোনকালে আহি যাবি। হ'ব দে, মই সময়মতে আহি যাম, তই চিন্তা কৰিব নালাগে। মই এতিয়া যাওঁ তেনেহ'লে। ব'ল, ময়ো তিনিআলিলৈ যাবলগীয়া আছে, কিবা এটা কিনিব লাগে। ব'ল। সৰুমা। অঁ ক। আপোনালোক অজয়দাৰ বিয়ালৈ নাযায়? নেযাওঁ। কিয়? তই বেয়া পাইছ নেকি? মই আকৌ কিয় বেয়া পাম, কথাটোহে সুধিছিলোঁ। আৰু আচলতে মই সেইদিনা আগবেলা ভাগতে বিয়াখনলৈ যাম, আপোনাক আজিয়েই কৈ থ'লোঁ। কৈ থৈছ, ভালেই কৰিছ। পিছে সেইদিনা তই বিয়ালৈ গৈ দিনৰ ভাগতে ঘূৰি আহিব লাগিব, যাতে ঘৰৰ কাম বনবোৰ খেলি মেলি নহয়। মই ঘূৰি আহি ঘৰৰ কাম বনবোৰ ঠিকে থাকে পাব লাগিব, নহ'লে কথা বেয়া হৈ যাব। আপুনি চিন্তা নকৰিব সৰুমা, মই আবেলি হোৱাৰ আগতেই ঘৰ সোমামহি, আৰু ঘৰৰ সকলোখিনি কামো কৰি থ'ম। সেইদিনা অজিতৰ অফিচ আছে, গতিকে অফিচলৈ যোৱাৰ আগতে খোৱা বোৱাবোৰ ৰেডি কৰি থবি, লগতে টিফিনটো। ঠিক আছে সৰুমা। এতিয়া পিছে বিয়াৰ কথা চিন্তা কৰি কৰি কাম বনবোৰ লাহে লাহে কৰিব নালাগে, অলপ খৰধৰ কৰ। হ'ব দিয়ক। বিয়া খাবলৈ যায়? কি হ'ল, গাড়ী কিনিবলৈ তুমি টকা যোগাৰ কৰিব পাৰিলা নাই? মাটিখিনি বিক্ৰী কৰিবৰ বাবে মানুহ চাই আছো, এই দুই এদিনৰ ভিতৰত মাটিখিনি বিক্ৰী কৰি গাড়ীখন ল'ম। তাৰমানে তোমাৰ দেউতাই মাটি বিক্ৰী কৰিব মান্তি হৈ গ'ল? দেউতাইতো কোনো পধ্যেই মান্তি হোৱা নাছিল, অনন্যাবাই কোৱাৰ পিছতে দেউতাই মাটিখিনি বিক্ৰী কৰিবৰ কাৰণে পাৰ্মিশ্যন দিলে। তাৰমানে মই অনন্যাবাক কথাটো কোৱাৰ পৰা তোমাৰো কিবা এটা লাভ হ'ল? অঁ, আৰু এনেও তাই সেই চাকৰিটো হেৰুৱাব নোখোজে। মই তাইক কৈছোঁ, তাই যদি মাটিখিনি বিক্ৰী কৰিবলৈ দেউতাক নকয় তেতিয়া তুমি বেয়া পাবা, আৰু তুমি বেয়া পালে তাইক চাকৰিটো পৰা উলিয়াই দিবা। তুমি কিন্তু কম মানুহ নহয় দেই, মাছৰ তেলেৰে তুমি মাছ ভাজি দিলা। আৰে বয়ফ্ৰেণ্ড কাৰ, প্ৰতাপ বৰাৰ ছোৱালী মিছ অদিতি বৰুৱাৰ হাজবেণ্ড হ'বলৈ হ'লে এইখিনিতো কৰিবই লাগিব। হ'ব হ'ব, এতিয়া বেছি উস্তাদি মাৰিব নালাগে, প্ৰথমতে গাড়ীখন লৈ দেখুৱা। আৰে অতি সোনকালে লৈ আছো, দেখিলেহে লেখিম আৰু মই। হ'ব দিয়া, শুনাচোন, কাইলৈ আমাৰ ঘৰত কোনো নাথাকে, তুমি যাবা নেকি? কোনো নাথাকে মানে? মানে মা আৰু তৰালি জেঠাই ঘৰলৈ যাব, আৰু দেউতা আৰু বা অজয়দাৰ বিয়াখন খাবলৈ যাব, গতিকে দিনৰ ভাগত ঘৰখন পূৰা খালী। কিন্তু কেনেবাকৈ যদি কোনোবাই গম পায় কথাটো বেয়া নহ'বনে? কোনো গম নাপায়, তুমি একো চিন্তা নকৰিবা। এতিয়া কোৱা, যাবানে? আৰে ইমান ভাবিবলগীয়ানো কি আছে,
আরে তোমারে মূরে সম্পর্ক কথা তো দেখুন সবে গমেই পায় আর কোনবা যদি দেখা পায় ইয়াত একো প্রবলেমও নহয় প্লিজ কোয়া না যাবানে তথাপিও একো তথাপি চথাপি নাই তোমাক বহুদিন অকলে লগেই পোৱা নাই প্লিজ কাইলে বোলা না হব দিয়া যাম বাৰু এতিয়া বোলা তোমাক মই ড্রপ কৰি আহোগে আচলতে মোৰ চিনাকি দাদা এজনৰ বিয়া তেখেত একেবাৰে আমাৰ সম্বন্ধীয় মানুহৰ দৰে বিয়াখনলৈ নগলেও কথাটো বেয়া হ'ব সেইকাৰণে মই এদিন ছুটি ল'ম বুলি ভাবি থৈছিলোঁ হয় নেকি ঠিক আছে পিছে তোমাক ছুটি কোনদিনাখন লাগে বিয়া পৰহিলৈ ছাৰ এইখন মোৰ এপ্লিকেশ্যন না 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 নালাগে তুমি ছুটিৰ বাবে এপ্লিকেশ্যন দিব নালাগে আন কোনোবা হোৱা হ'লে বেলেগ কথা আছে এটলিষ্ট এইটো অফিচত তুমি ছুটিৰ বাবে এপ্লিকেশ্যন দিব নালাগে আৰু কেতিয়াবা ছুটি যদি দৰকাৰ হ'লে মোক ডাইৰেক্টলি ক'লেই হ'ল ঠিক আছে ছাৰ আৰু এটা কথা কি ছাৰ আচলতে এনেকৈ ছুটি ল'লে আমাৰ কোম্পানীৰ ৰুল মতে এমপ্লয়ী দৰমহাৰ এটা অংশ কটা যায় কিন্তু তুমি চিন্তা কৰিব নালাগে তোমাৰ দৰমহা কটা নাযায় কাৰণ তুমি মোৰ স্পেচিয়েল এমপ্লয়ী তাৰোপৰি অফিচৰ আটাইতকৈ ধুনীয়া ছোৱালী গতিকে তোমাৰ দৰমহা মই কেনেকৈ কাটিম আৰু বিয়ালৈ বেছি সাজি গুচি নাযাবা তোমাক যদি কোনোবাই পচন্দ কৰি বিয়া পাতি লৈ যায় তেতিয়াহ'লেতো আমাৰ অফিচৰ আচল বৃত্তিটোৱে নাইকিয়া হৈ যাব আৰু মোৰো অৱস্থা বেয়া হৈ যাব কি হ'ল একো নক'লা যে মই তেনেকৈ কোৱাৰ কাৰণে বেয়া পালা নেকি নাই বেয়া পোৱা নাই তেনেহ'লে মই এতিয়া গৈ থাকোঁ ছাৰ ঠিক আছে যোৱা কিন্তু বিয়াৰ পিছদিনাখন তুমি অফিচলৈ নোহোৱাকৈ নাথাকিবা কাৰণ তোমাক নেদেখাকৈ থাকিলে মোৰো বহুত বেয়া লাগি থাকিব নহয় মই আহিম ছাৰ এনেও মই এদিনৰহে ছুটি বিচাৰিছোঁ ঠিক আছে তেনেহ'লে মই আহিছোঁ যোৱা অনন্যা গ'ল নে তোৰ গৈছোঁ ৰ মোক সোনকালে মাতি তই এতিয়া নিজেই দেৰি কৰি আছ ঘৰৰ সকলো কাম বন কৰি পেলাই মই ৰেডি হ'বলগীয়া হৈছে অলপতো দেৰি হ'বই দেচোন তই এক মিনিট বহ অলপ সোনকালে কৰো গৈছোঁ গৈছোঁ কি চাই আছ তোক আজি বৰ ধুনীয়া লাগিছে সঁচাকৈনে মিছাকৈ ক'বলৈ মোৰ কি দৰকাৰ পৰিছে থেংক ইউ আজি কিন্তু কইনাতকৈ বেছি মানুহে তোকহে চাব যেন পাইছোঁ তোৰো যে কথা আৰু এতিয়া বল নহলে ইয়াতেই দেৰি হ'ব বল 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 এই তোমাৰ পৰা মই বেলেগ ছোৱালীক কেতিয়াও নাচাওঁ প্লিজ এইবোৰ কথা পাতি দিয়া নাই এতিয়া তোমাক কিন্তু আজি বহুত বেছি ধুনীয়া লাগিছে হ'ব হ'ব প্ৰতাপ বৰুৱা ছোৱালী ধুনীয়াটো হ'বই চবেই কৰ্ম ধুনীয়া বুলি ইয়াতে অলপ বহাচোন অজিত মোৰ কিবা যে ভাল লাগি থকা নাই তোমাৰো যে ইমান ভয় মই আজিহে গম পালোঁ ভয় নহয় কিন্তু কিবা ভালহে লগা নাই জাননে অলপ টাইম বহাচোন তোমাৰ ভাল নলগাবিলাক অলপ দেৰি পিছত ভাল লগাই দিম অ'কে এক মিনিট মই ভিতৰৰ পৰা আহি আছোঁ অ যোৱা যোৱা এতিয়া ৰুমলৈ যাওঁ ব'লা আজি তোমাৰ আৰু মোৰ মাজত কোনো আহিব নোৱাৰে কেৱল তুমি আৰু মই ব'লা ব'লা অজয়দা আৰু নীলিমাবাৰ যোৰাটো খুব মিলিছে অঁ ইটোৱে আনটোৰ লগত সুখী হৈ থাকিব পাৰিব
তই নোহোৱা হ'লে কিন্তু এই সুখী সংসাৰখন নহ'লহেঁতেন। তেনেকৈ কিয় কৈছ? বিয়া বাৰু এইবোৰ সকলো ভগৱানৰ লীলা, মানুহবোৰ নিমিত্তহে মাথোন। ঠিকেই কৈছ। আজি মই বিয়াখন খাই এটা বুজাব নোৱাৰা সুখ অনুভৱ কৰিছোঁ জানো, কাৰণ এই বিয়াখন মোৰ কাৰণে ভাঙি যাব ধৰিছে। তোৰ কাৰণে নহয়, তোৰ সৰুমাৰে কৰা মিছা বদনামবোৰৰ কাৰণেহে। যিয়েই নহওক দেচোন, কাৰণটোতো ময়েই আছিলোঁ। এতিয়া সেইবোৰ কথা বাদ দে, অজয়দাৰ বিয়াখন হৈ গ'ল যেতিয়া আমি এইবোৰ কথা পতাটো ভুল। তই ঠিকেই কৈছ, আজিৰ পৰা আৰু এইবোৰ কথা একেবাৰে নাপাতোঁ। ঠিক আছে, হ'ব দে, মই এতিয়া গৈ থাকোঁ। তই যা। তুমি যে আৰু দেই, তুমি কিন্তু বেলেগ ছোৱালীকো চোৱা নেকি? মই তোমাক চাওঁ। হ'ব দিয়া, মিছা কথা ক'ব নালাগে। চাবা দেই, বেলেগ ছোৱালীক যদি চোৱা তোমাক, কিন্তু মই আৰে তোমাৰ বাৰে মই বেলেগ ছোৱালীক কেতিয়াও নাচাওঁ। প্লিজ এইবোৰ কথা পাতি নাই যে, তোমাক কিন্তু আজি বহুত বেছি ধুনীয়া লাগিছে। হ'ব হ'ব, প্ৰতাপ বৰুৱা ছোৱালী ধুনীয়াটো হ'বই, চবেই কৰ্ম ধুনীয়া বুলি। তুমি অলপ বাহিৰলৈ আহাচোন, তোমাৰ লগত মোৰ অলপ কথা আছে। মোৰ অলপ ভাগৰ লাগি আছে, পিছত যাম দে নহ'লে, এতিয়া অলপ শুই লওঁ। অ' হয় নেকি, ঠিক আছে মই যাওঁ বাৰু, কিন্তু এটা কথা মনত ৰাখিবা, দেউতা অলপ পাছত পাবহি। হ'ব দে, তই যা। মই তোমাক কোৱা নাছিলোনে অজিত কোনোবা আহি যাব পাৰে বুলি? আৰে অনন্যা বাহে, একো চিন্তা নাই, তাই এনেও এইবোৰ কথা কাৰো আগত নকয়, আৰু মাহঁতৰ আগত ক'লেও তাইৰ কথাবিলাক এনেও গুৰুত্বই নিদিয়ে। কিন্তু দেউতা আহি যায় যদি? দেউতা এতিয়া নাহে, দেউতা আহি পাওঁতে ৰাতি হয়, এইবোৰ কথা তাই এনেই কৈছে। অনন্যা বাই বাৰু গম পাইছে নেকি মই ইয়াত থকা কথাটো? পাব দিয়া, পালেনো কিডাল হ'ব, আৰু তাই তোমাৰ এগেইনষ্টত কিবা এটা ক'লে তাইৰহে বিপদ। তথাপিও ভাল নালাগে দিয়াচোন। হ'ব দিয়া নাই এইবোৰ কথা, বাদ দিয়া নাই। অজিত। অঁ বা। অদিতিক ঘৰত থৈ আহিলা গৈ? অদিতিক ঘৰত থৈ আহিলো মানে? মানে অদিতিক আমাৰ ইয়াৰ পৰা নি ঘৰত থৈ আহিলা গৈ নে নাই সেইটো সুধিছো। অদিতিক আকৌ মই কিয় ঘৰত থৈম? সেইটো মোতকৈ বেছি তুমিহে ভালকে জানিবা। এইবোৰ তাকি আবুল তাবুল বকি আছো, মই কিন্তু এইবোৰকো ধৰিব পৰা নাই। মই একো আবুল তাবুল বকা নাই, তুমিহে সঁচাটো লুকুৱাবলৈ চেষ্টা কৰিছা। তথাপিও মই কম, মাত মাতিমেই সিহঁতৰ এই অসভ্যালিৰ বিৰুদ্ধে, সিহঁতে মোৰ কথা মানক বা নামানক। তই কিন্তু ফুলতেও সৰুমাৰক এইবোৰ কথা একো নকবি। এজনী ছোৱালী নিজৰ ৰুমত সুমুৱাই থবা, হাঁহি ফূৰ্তি কৰিবা, আৰু মই একেখন ঘৰতে থাকি একো দেখা নাপাম, একো শুনা নাপাম। তোৰ কিবা ভৰম হৈছে বা? মই সঁচাই কৈছো, অদিতি আজি আমাৰ ঘৰত অহাই নাই। আচলতে তই বহুত মেণ্টেলি প্ৰেচাৰত থকাৰ বাবে এনেকুৱা হৈছ। যা অলপ ৰেষ্ট লৈ ল। মোৰ মেণ্টেল প্ৰেছাৰৰ কথা তুমি ভাবিব নালাগে, কিন্তু তুমি মানি নল'লেও মই তোমাক এটা কথা কৈ থওঁ, আগলৈ যাতে তুমি এনেকুৱা কাম আৰু নকৰা, এইবোৰ ঘৰখনৰ কাৰণে বহুত বেয়া, আৰু কেনেবাকৈ দেউতাই গম পাব লাগিলে সৰ্বনাশ হ'ব, আৰু অদিতিৰ বিষয়েও দহজনে দহটা কথা ক'ব, যিটো তুমিও নিবিচাৰা চাগে। মই তোমাৰ ভালৰ কাৰণেহে কথাখিনি কৈছোঁ অজিত, মোৰো মান সন্মানৰ কথা আছে,
সেইকাৰণে যাতে মই ঘৰত থকাৰ অৱস্থাত আগলৈ তুমি এনেকুৱা কাম কেতিয়াও নকৰা। হ'ব, তই আৰু মোক লেকচাৰ দিব নালাগে। মোৰ অদিতি আৰু আমাৰ ঘৰখনৰ কথা কি ভাল কি বেয়া মই ভালদৰে জানো। তই এইবোৰ ফিউচাৰৰ কথা ভাবিব নালাগে, বাকী থাকিল সন্মানৰ কথা। তোৰ মুখত সন্মানৰ কথা নোকোৱাই তই যদি কিবা প্ৰব্লেম পাইছ ইয়াৰ পৰা গৈ বেলেগত থাকগৈ। মোক আৰু আজিৰ পৰা তই কথা শুনাব চেষ্টা নকৰিবি। মোৰ আৰু এইখন ঘৰত থাকিবলৈ মন নোযোৱা হৈছে। তই ইহঁত দুটাৰ সাহটো চাচোন, ঘৰতে আহি মোৰতো ভাবিলেও লাজ লাগে। আৰু এই অদিতিজনী বাৰু কেনেকুৱা ছোৱালী, তাই যিখন ঘৰৰ বোৱাৰী হ'ব সেইখন ঘৰতে কোনো নথকাৰ সুযোগ লৈ। হ'ব দে, বাদ দে সেইবোৰ কথা, সিহঁতক যি মন যায় কৰি থাকিবলৈ দে, তই তোৰ নিজৰ কাম কাজত মন দে। কেনেকৈ বাদ দিম জয়শ্ৰী, ময়োতো এইখন ঘৰতে থাকোঁ, দেউতা থাকে। মই যদি এতিয়া সিহঁতৰ বিৰুদ্ধে মাত নামাতোঁ সিহঁতৰ উৎপাত দিনক দিনে বাঢ়ি যাব, আগলৈও কৰিব সিহঁতে এনেকুৱা কাম। সেইটো অৱশ্যে হয়, কিন্তু তই ক'লে জানো সিহঁতে কথাবোৰ শুনিব? ক'ত শুনিব, নুশুনে। অজিতেতো মোক মানুহ বুলিয়েই নাভাবে, সি ক'ত মোৰ কথাত গুৰুত্ব দিব। সিটো কথাটো হয় বুলিয়েই স্বীকাৰ নকৰিলে মোৰ কথা শুনাটো দূৰৰে কথা। মইতো তাকেই ক'ব বিচাৰিছোঁ, তেনেহ'লেতো তই সিহঁতক বুজনি দিটো একো লাভ নহ'ব। তথাপিও মই ক'ম, মাত মাতিমেই সিহঁতৰ এই অসভ্যালিৰ বিৰুদ্ধে, সিহঁতে মোৰ কথা মানক বা নামানক। তই কিন্তু ফুলতেও সৰুমাৰক এইবোৰ কথা একো নক'বি, নহ'লে তেওঁ কথাবোৰৰ ওলোটা ৰূপ দি ল'ব। তাতে তেওঁ অজিতক অত্যন্ত ভাল পায়, কোনো কাৰণতে অজিতক তেওঁ দোষী বুলি মানি নল'ব। গতিকে তেওঁক তই কথাবোৰ নোকোৱাই ভাল হ'ব। মই জানো সৰু মাক এইবোৰ কথা কৈ একো লাভ নাই, কিন্তু মই অজিতক যেনেকৈ কথাটো কৈছোঁ অদিতিকো লগ পালে নিশ্চয় ক'ম, লাগিলে তাৰ কাৰণে মোৰ চাকৰিটোৱেই নাযাওক কিয়। কিন্তু মই নাভাবোঁ যে অদিতিক কৈও তোৰ কিবা বিশেষ লাভ হ'ব, তাইও অজিতৰ নিচিনাই ৰিয়েকশ্যন দিব যেন লাগে। সেইটো মই জানো, কিন্তু তথাপিও ক'ম, তেতিয়াহে সিহঁতে বুজিব যে এইখন ঘৰত এনেকুৱা নিজ কাম কৰিলে মাত মতা মানুহ এজনী হ'লেও আছে। ঠিক আছে, হ'ব দে, তাইক লগ পালে ক'বি বাৰু, কিন্তু প্ৰথমে তই তোৰ খংটো অলপ কমা আৰু শান্তিৰে নিজৰ কামবোৰত মন দে, নহ'লে বেলেগে কৰা বেয়া কামবোৰৰ বাবে তোৰ কামবোৰ মিছাতে নষ্ট হ'ব। নাই, এইবোৰৰ মোৰ কামত কোনো প্ৰভাৱ নপৰে। তেনেকুৱা হ'লেতো ভালেই কথা। ঠিক আছে, হ'ব দে, মই এতিয়া গৈ থাকোঁ।